এখন বিয়া। দৰঙৰ পিপৰা দোকান বৰ্ণগাঁৱৰ বাবুলনাথৰ জীয়ৰী নীতানাথৰ শুভ বিবাহ। পূৰ্বনিৰ্ধাৰিত অনুসৰিয়ে নিজৰ ঘৰত শুভ বিবাহৰ দিন আছিল, পিছে বানৰ বাবে সেয়া সম্ভৱ হৈ নুঠিল। গতিকে এইবাৰ চাওক কেইটামান বিশেষ দৃশ্য। কলৰ ভূৰত দৰাৰ ঘৰলৈ গমন কইনাৰ, এনেদৰে কইনাক উলিয়াই নিছে ঘৰৰ পৰা, পানীৰ মাজতেই কলৰ ভূৰত উঠাই দৰাৰ ঘৰলৈ পঠিয়াইছে কইনাক। দৰঙৰ পিপৰা দোকান বৰ্ণগাঁৱৰ পৰা চিপাজাৰৰ চৰণধৰালৈ এই যাত্ৰা। পানীৰ বাবে এই বাট চোৱা, এনেদৰেই কলৰ ভূৰত উঠিল কইনা। ৰাইজৰ সহযোগত শুভ বিবাহৰ বাবে কলৰ ভূৰত উঠি শুভ বিবাহৰ বাবে আগবাঢ়িল দৰা অবিহনী। পানী বঢ়াৰ বাবে দৰাৰ ঘৰতেই শুভ বিবাহৰ কাম সম্পন্ন হ'ব বুলি পৰিয়ালৰ লোকে জানিবলৈ দিয়ে। পৰাপক্ষলৈ কন্যাজনী আমি মানে বৰ কষ্ট কৰি ভেলেৰে আমি লৈ আহিছোঁ। গৃহস্থৰ ফালৰ পৰা বা আমাৰ খেলুৱা সমাজৰ পৰা মানে এখেতৰ এই ল'ৰা আৰু ছোৱালীৰ যাতে ভৱিষ্যত মানে এটা সুখৰ সংসাৰ তেওঁলোকৰ হয়। নিজৰ হেঁপাহৰ বিবাহৰ দিনটোত এনেদৰে দৰা অবিহনে বানৰ মাজতেই কলৰ ভূৰত উঠি কইনা যাবলগীয়া হ'ল দৰাৰ ঘৰলৈ। কিন্তু বানপানীৰ মাজতেই এনেদৰে এখন বিয়া সম্পন্ন হ'ল দৰঙৰ পিপৰা দোকানত। উল্লেখ হৈছে দৰঙৰ শাকতোলাত মথাউৰি ভঙাৰ ফলত বিভিন্ন অঞ্চলৰ সমান্তৰালকৈ পিপৰা দোকান বৰ্ণগাঁৱৰ আদি অঞ্চলো বানৰ কবলত পৰিছে। গতিকে বিবাহৰ দিনটোত এনেদৰে দৰা আহিব নোৱাৰিলে বানৰ বাবে। দৰাবিহীনভাৱে কইনাক দৰাৰ ঘৰলৈ পঠিয়ালেও তেওঁলোকৰ বিবাহ শুভ হওক, সুখেৰে সংসাৰ কৰক দুয়োগৰাকীয়ে। বৰকইনা দুয়োগৰাকীলৈ দ্য নিউজ প্লাছৰ তৰফৰ পৰা যাচিলোঁ শুভকামনা। মঙলদৈৰ পৰা দেৱব্ৰত গোস্বামী, দ্য নিউজ প্লাছ।